ভাল মই কৰা ছবি কওকচোন মই কি ক'লো অ' ফটো পঠিয়াইছে কি ক'লে অ' হোৱাটছএপ দিছে হ'ব দিয়ক চেক কৰি ল'ম মই চাম দিয়ক চাম দিয়ক থৈছো দিয়ক হা অ'কে অ'কে তোমাকো এনেকুৱা ছোৱালী বুলি কেতিয়াও ভবা নাছিল আৰু মই তোমাৰ বাবে কি কৰিম কি কৰিম আচলতে বজাৰৰ এগৰাকী বেশ্যা হয় তোমাৰ মাজত কোনো পাৰ্থক্য নাই বজাৰৰ এগৰাকী বেশ্যা হয় তোমাৰ মাজত কোনো পাৰ্থক্য নাই কিয় মোৰ জীৱনটো ধ্বংস কৰি পেলালা মই তোমাৰ কি ক্ষতি কৰিছিলো মোৰ জীৱনটো তুমি ধ্বংস তোমাৰ হিৰত কেন্দুৰ পিন্ধিবা কিন্তু মই তোমাক কেন্দুৰ নিপিন্ধাও মই তোমাৰ গাত চকিয়াম মই তোমাৰ গাত চকিয়াম মনে নহয় তুমি তাৰে মই নহয় তুমি এগৰাকী কলম ফুলাবি কলম কিনি আৰু কলম কিনিব কইনা অকল ফুল খাই দিব ধ্যান